नमस्कार न्यूज इन आसाम समुदर्शक मुहूर्त लैस रातिपुर केंबाटा अतिक गुतवपूर्ण खबर आज 25 जुलाई और यह मुहूर्त लैसते भारत विभिन्न प्रान कौ जरूरी खबर गति के भिडिओ अलपो स्किप नक शेष लेकिन चाय आज रातिपुर प्रथम खबर टी एट जरूरी खबर एट डांगर खबर दिल्ली पाले मारात्मक मंकीपक्स यह मुहूर्त डांगर खबर दिल्ली एगारी व्यक्तर शरीर धरा पड़े मारात्मक भाईरास मंकीपक्स इतिम्य भारत चार बृद्धि पाले मंकीपक्स आक्रांत संख्या कदेश भ्रमण तथ्य ना व्यक्ति शेहतियाक हिमाचल प्रदेश पार्टी अंशक लैसे व्यक्ति दिल्ली मौलाना आजाद चिकित्सा महाविद्यालय भर्ती लोक बर्तमान मंकीपक्सक ग्लोबल हेल्थ इमार्जेन्सी घोषणा विश्व स्वास्थ्य संस्था এই মুহূৰ্তৰ ডাঙৰ খবৰ দিল্লী পালেহি মাৰাত্মক মাংকিপক্স আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটি মধুৰিয়াম পাৰিবলৈ গৈ নদীত পৰি সন্ধানহীন হৈ পৰিছে এগৰাকী ছাত্ৰী মৰিগাঁৱৰ খান্দাজান এই অঘটন ছাত্ৰীগৰাকী দশম শ্ৰেণীত অধ্যয়নৰত সুস্মিতা বিশ্বাস ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী আৰু SDRFৰ বাহিনী SDRF বাহিনীয়ে অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ এটা জৰুৰী খবৰ एट गुरुत्वपूर्ण खबर आपनर मोबाइल हेरा निकी जो हेरा से घर पर दु पार अभोग यह मुहूर्त डांगर खबर आपनर मोबाइल हेरा निकी एप घर पर दु पार अभोग थाना नोजाक घर पर दु पार अभोग अनलैन आपनर ठिकनासह तथ्य दभोग दिन अभोग पिछते मोबाइल सन्धान चल डिब्रुगढ़ आरक्ष मुक्ति करनलैन लिंक সেই লিংকত ক্লিক কৰি সন্নিবিষ্ট কৰক আপোনাৰ তথ্য ডিব্ৰুগড় বাখিৰ বাবে মুকলি কৰা হৈছে এই স্ক্ৰীণত শ্ব কৰা লিংকটো আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটি এটা জৰুৰী খবৰ বৈদ্যুতিক লাইট চাৰ্জ দিওঁতে সাৱধান হওক কিয়নো বৈদ্যুতিক লাইট চাৰ্জ দিওঁতে ঘটিল এটা অঘটন মানিকপুৰৰ 1 নং ভাণ্ডাৰত বিদ্যুৎ স্পৃষ্ট হৈ এজন যুৱকৰ মৃত্যু ঘটে মৃত্যু হয় মমিনুৰ ইছলাম নামৰ এগৰাকী যুৱকৰ চিকিৎসালয়ত ভৰ্তি কৰে যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰে যুৱকজনক আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটি এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ এটা ডাঙৰ খবৰ মহানগৰীত উদ্ধাৰ হয় এটা অৰ্ধগলিত মৃতদেহ এই মুহূৰ্তৰ ডাঙৰ খবৰ মহানগৰীৰ 7 মাইলত উদ্ধাৰ হৈছে এটা অৰ্ধগলিত মৃতদেহ মৃতদেহৰ পৰা ওলোৱা দুৰ্গন্ধৰ পিছত ৰাইজে প্ৰত্যক্ষ কৰে এটা অৰ্ধগলিত মৃতদেহ তাৰ পিছতে ঘটনা সন্দৰ্ভত আৰক্ষীক খবৰ দিয়ে ৰাইজে স্থানীয় লোকৰ ভিত্তিত উপস্থিত হৈছে জালুকবাৰীৰ আৰক্ষী দল বৰ্তমানেও লোকজনৰ পৰিচয় উদ্ধাৰ হোৱা নাই মৃতদেহ উদ্ধাৰক লৈ সমগ্ৰ অঞ্চলতে সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যকৰ আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটি চিৰাঙত বজ্ৰপাতত নিহত হয় এগৰাকী মহিলাসহ আন দুগৰাকী মহিলা আহত হয় এই মুহূৰ্তত জনাইছোঁ চিৰাঙত এটা অঘটনৰ খবৰ বিজনীৰ অক্সিগৰীত বজ্ৰ পৰি এগৰাকী মহিলা নিহত হোৱাৰ লগতে আন দুগৰাকী মহিলা আহত হয় কুকলুং নৈৰ পাৰত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনা আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটিলৈ যোৱাৰ আগতে এনেধৰণৰ নিতৌ খবৰসমূহ চাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে আমি যেতিয়া ভিডিঅ' আপলোড কৰোঁ পোনপ্ৰথমে আপোনালোকে চাবলৈ পায় এখন বিদ্যালয়ৰ গেটৰ ফ্ৰণ্টত 3টাকৈ বোমা বিস্ফোৰণ সংঘটিত হয় এই মুহূৰ্তৰ ডাঙৰ খবৰ বিদ্যালয়ৰ গেটৰ সন্মুখত 3টাকৈ বোমা বিস্ফোরণ ঘটে উত্তর প্রদেশের প্রয়াগরাজত এই বোমা বিস্ফোরণের ঘটনা সংঘটিত হয়েছে বিদ্যালয়খনের সন্মুখত কোনো দুর্বৃত্তই দলিয়াই থৈ যায় 3টাকৈ বোমা বিদ্যালয় ছুটির পিছত দুর্বৃত্তই সংঘটিত করে এই ভয়ঙ্কর ভয়ানক কাণ্ড এক অচিনাক্ত বাইক আরোহী নিক্ষেপ করেছিল এই বোমা কেইটা এই মুহূর্তত জনাইছো রাতিপুৱাৰ এটা বিগ ব্রেকিং নিউজ এটা অতিকৈ ডাঙৰ খবৰ এটা আচৰিত খবৰ সম্পূৰ্ণ উলংগ হৈ ফটোর পোজ দিলে বলিউডৰ প্ৰখ্যাত অভিনেতা রণবীর সিং রণবীর সিংৰ এই ফটোক লৈ তুলপাৰ লাগিছে সোশ্যাল মিডিয়া শৰীৰত এডাল সূতাও নাই সম্পূৰ্ণ নংগৰ ৰূপত কেমেৰাৰ সন্মুখত আহিছে অভিনেতা রণবীর সিং এই ফটো সোশ্যাল মিডিয়াত ভাইৰেল হোৱাৰ পিছতে আলোড়নৰ সৃষ্টি হৈছে হঠাৎ কিয় এনেদৰে বিব্ৰস্ত হৈ আত্মপ্ৰকাশ রণবীর সিংৰ বাৰে বাৰে ব্যতিক্ৰমী হৈ খবৰৰ শিৰোনামাত আহে রণবীর সিং এইবাৰ পুনৰ এবাৰ খবৰৰ শিৰোনামাত আহিছে বলিউডৰ প্ৰখ্যাত অভিনেতা রণবীর সিং নিউয়ৰ্কৰ এক ফেশ্বন মেগাজিনৰ প্ৰচ্ছদৰ বাবে ফটোশ্বুট কৰিছে রণবীর সিঙে
আৰু সেই ফটো দেখি তুলপাৰ লাগিছে সম্পূৰ্ণ ছ'চিয়েল মিডিয়া প্লেটফৰ্মত। এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ আন এটা জৰুৰী খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ। এণ্ড্ৰইড মোবাইল ব্যৱহাৰকাৰী সাৱধান হওক। এই মুহূৰ্তত জনাইছোঁ বিশ্বজুৰি মালৱাৰ এটেকৰ সংহাৰ। যিকোনো মুহূৰ্ততে আপোনাৰ এণ্ড্ৰইড মোবাইলত হ'ব পাৰে আক্ৰমণ। গুগলে তাৎক্ষণিকভাৱে ডিলিট কৰিলে 50টাকৈ এপ্লিকেশ্যন। এপছত মালৱাৰ এটেকৰ আশংকা আছে। 2017 চনৰ পৰাই জকাৰ মালৱাৰ ট্ৰাষ্ট সৃষ্টি কৰি আহিছে গুগল প্লে ষ্ট'ৰত। জকাৰ মালৱাৰে হাইজেক কৰি লয় এপছৰ বিভিন্ন তথ্য। 50টাকৈ এপছত এটেকৰ আশংকা কৰি আঁতৰ কৰা হৈছে গুগল প্লে ষ্ট'ৰৰ পৰা বিভিন্ন কীপেড, ফটো এডিটৰ, ট্ৰান্সলেটৰ এপছ আছে এই তালিকাত। ইয়াৰে কেইটামান উল্লেখনীয় এপ হৈছে প্ৰাইভেট মেছেঞ্জাৰ, ফানি কীবৰ্ড আৰু ক্ৰিয়েটিভ ইমজি কীবৰ্ড, লগতে মিনি PDF স্কেনাৰ, ৱাও ট্ৰান্সলেটৰ আৰু অল লেংগুৱেজ ট্ৰান্সলেট, লগতে প্ৰিমিয়াম SMS আৰু ফটো এডিটৰসমূহ ডিলিট কৰা হৈছে। এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ আন এটা জৰুৰী খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ। অৰুণাচলত নিৰুদ্দেশ হৈ পৰিছে অসমৰ 4জনকৈ যুৱক। নগাঁৱৰ পৰা টাৱাঙলৈ ফুৰিবলৈ গৈছিলে 4জনকৈ যুৱক। কেইবাটাও মটৰচাইকেল ৰাইডিং ক্লাবৰ সৈতে জড়িত আছিলে যুৱককেইজন। যুৱককেইজনৰ নাম ক্ৰমে নয়ন বসুমতাৰী, হীৰক বড়ো, বেদান্ত বৰমাহিলা আৰু সঞ্জীৱ দাস। 19 জুলাইৰ পৰা নিৰুদ্দেশ হৈ আছে এই আটাইকেইজন যুৱক। অৰুণাচল প্ৰদেশৰ ডিৰাং ৰোডত নিৰুদ্দেশ হোৱাৰ সন্দেহ। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো, চিনেমাৰ দৰে অপহৰণকাৰীৰ পৰা শিশুক উদ্ধাৰ কৰিলে আৰক্ষীয়ে। এই মুহূৰ্তৰ ডাঙৰ খবৰ, ৰঙিয়াৰ পৰা অপহৃত শিশু বৰপেটাৰ হাউলিত উদ্ধাৰ। GPS লোকেশ্যনৰ দ্বাৰা শিশুটিক উদ্ধাৰ কৰে আৰক্ষীয়ে। শিশুটিৰ পেহীয়েকৰ বান্ধৱীয়ে অপহৰণ কৰিছিল শিশুটিক। অপহৰণকাৰীৰ নাম মামণি দাস ওৰফে মামণি বেগম, গিৰফ্তাৰ কৰিছে তেওঁ। ৰঙিয়া আৰক্ষীয়ে হাউলি আৰক্ষীৰ সহযোগত দুৰ্গাবাৰী ৰোডৰ পৰা উদ্ধাৰ কৰে। শিশুটিৰ মুক্তিৰ বাবে ফোনযোগে 5,00,000 টকা বিচাৰাৰ অভিযোগ দিছে। বুধবাৰে পুৱা পেহীয়েকৰ সৈতে যোৱাৰ সময়ত ৰঙিয়াৰ পৰা অপহৰণ কৰিছিল শিশুটিক। ধৃত মামণিক সোধা পোছা অব্যাহত আৰক্ষীয়ে। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটি এটা ডাঙৰ খবৰ। কৰ্ণাটকৰ টোল প্লাজা এম্বুলেঞ্চৰ খুন্দাত থিতাতে প্ৰাণ যায় 4জনকৈ লোকৰ। মৃত্যুৰ মুখৰ পৰা বচাবলৈ জৰুৰীকালীন অৱস্থাত এম্বুলেঞ্চ মাতি অনা হয়, কিন্তু সেই এম্বুলেঞ্চেই মৃত্যুৰ কাৰণ হ'ল 4গৰাকী লোকৰ বাবে। কৰ্ণাটকৰ টোল প্লাজাত এখন তীব্ৰবেগী এম্বুলেঞ্চৰ বাবে মৃত্যুৰ মুখত পৰে 4গৰাকীকৈ লোক। অবিৰত বৰষুণৰ বাবে পথটো তিতি থকা এম্বুলেঞ্চৰ ব্ৰেক লগা নাছিল আৰু তীব্ৰবেগী এম্বুলেঞ্চখনে ভাৰসাম্য হেৰুৱাই টোল প্লাজাত খুন্দা মাৰে। এই দুৰ্ঘটনাত 4জন লোকৰ মৃত্যু হোৱা বুলি নিশ্চিত কৰা হৈছে আৰু আনহাতে 4জন লোক আহত হৈছে। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটি এটা জৰুৰী খবৰ, এটা ডাঙৰ খবৰ। এই মুহূৰ্তৰ ডাঙৰ খবৰ, পৃথিৱী বাচি থাকিবনে নাথাকে? পৃথিৱীত গৰমে ভংগ কৰিছে পূৰ্বৰ সকলো অভিলেখা। গ্ৰীষ্ম প্ৰবাহৰ ফলত ইউৰোপত 1,000জন লোকৰ মৃত্যু ঘটে। নাছাই প্ৰকাশ কৰিছে গ্ৰীষ্ম প্ৰবাহৰ ভয়ংকৰ ছেটেলাইট মেপ। পৃথিৱীত গ্ৰীষ্ম প্ৰবাহে লোৱা ভয়ংকৰ ৰূপৰ কথা বৰ্ণনা কৰিছে নাছাই। এছিয়া, ইউৰোপ আৰু আফ্ৰিকা ভয়ংকৰ গ্ৰীষ্ম প্ৰবাহ। পশ্চিম ইউৰোপৰ পৰ্তুগাল, স্পেইন আৰু ফ্ৰান্সত গৰমে ভংগ কৰিছে সকলো অভিলেখ। অতিপাত গৰমৰ ফলত বিভিন্ন ঠাইত বন জুয়ে লৈছে ভয়ংকৰ ৰূপ। ইংলেণ্ডতো গ্ৰীষ্ম প্ৰবাহে সকলো অভিলেখ ভংগ কৰিছে। এইবাৰ প্ৰথমবাৰলৈ ইংলেণ্ডত 40.3 ডিগ্ৰী চেলচিয়াছলৈ পৰ্যন্ত বৃদ্ধি পাইছে তাপমাত্ৰা।